নমস্কাৰ মই বিজু কুমাৰ ডেকা আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু শান্তিৰ পতৰা দিব বিচাৰিছো যে 29 ডিসেম্বৰ দিনটো ধাৰ্য কৰা হৈছে 4 দশকতকৈ অধিক কাল সহস্ত সংগ্ৰাম চলোৱা অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়া নেতৃত্বাধীন আলফাৰ সৈতে ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ ত্ৰিপাক্ষিক আলোচনা সমাপ্তিৰ দিশত আগবাঢ়িছে আৰু 29 ডিসেম্বৰ আবেলি 5 বজাত শান্তি চুক্তিত স্বাক্ষৰ কৰিব ইতিমধ্যে নতুন দিল্লীত গৈ উপস্থিত হৈছিল দুদিন পূৰ্বে আলফাৰ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক অনুপ চেতিয়া লগত আছিল তেওঁলোকৰ বৈদেশিক সচিব সচৰ চৌধুৰী ইয়াৰ পাছত আজিৰ দিনটোত পুৱাৰ ভাগতে নতুন দিল্লীলৈকে আলোচনাৰ চুক্তি স্বাক্ষৰ কৰাৰ বাবে ৰাওনা হৈছে সভাপতি অৰবিন্দ ৰাজখোৱাৰ নেতৃত্বত 16 জনীয়া আলফাৰ এটা দল এই দলটোত আলফাৰ কেন্দ্ৰীয় সমিতিৰ সদস্যসকল ঠিক একেদৰে ৰাজু বৰুৱা সামৰিক প্ৰধান ৰাজু বৰুৱা তাৰ লগতো উপস্থিত হৈছে ৰাওনা হৈছে নতুন দিল্লীলৈকে বিত্ত সচিব চিত্ৰবান হাজৰিকা সাংস্কৃতিক সম্পাদিকা প্ৰণতি ডেকা তাৰ লগত গৈছে প্ৰচাৰ সচিব মিথিংগা দৈমাৰী তাৰ লগত আছে বাকী যিসকল দ্বিতীয় পৰ্যায়ৰ নেতা কেন্দ্ৰীয় কমিটিৰ তলত দ্বিতীয় পৰ্যায়ৰ যিসকল নেতা আছে তেওঁলোকক লৈ গঠিত কৰ্ম পৰিষদ আৰু কৰ্ম পৰিষদৰ 10 জনীয়া এটা দলো নতুন দিল্লীকৈ ইতিমধ্যে ৰাওনা হৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দিল্লীত উপস্থিত হোৱাৰ পাছতে CSO বৈঠক তেওঁ মিলিত হ'ব আৰু আলফাৰ যি কেন্দ্ৰীয় নেতৃত্ব নতুন দিল্লীত গৈ ইতিমধ্যে উপস্থিত হৈছে তেওঁলোকৰ সৈতেও এক সুকীয়া বৈঠকত মিলিত হ'ব চুক্তিৰ পূৰ্বে এতিয়া কথা হ'ল আজি পুৱাৰ ভাগত নতুন দিল্লীলৈকে যোৱাৰ পূৰ্বে সভাপতি অৰবিন্দ ৰাজখোৱাই সাংবাদিকৰ সৈতে কিখিনি কথা বাৰ্তা কৰা হ'ল আৰু আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্যই কৰা প্ৰশ্নৰ উত্তৰত সভাপতি অৰবিন্দ ৰাজখোৱাই দিল্লী যাত্ৰাৰ পূৰ্বে বিমানবন্দৰত কি ক'লে এবাৰ চাওঁ আলোচনাৰ শেষ মুহূৰ্তত আহি পিনি উপস্থিত হৈছে সেইটো কাৰণে শেষ কামটো কৰি আহোঁ নহয় 100% আমি আশাবাদী নহ'লেনো কিয় যাওঁ আৰু আশা নহ'লে গোটেই কথা নিশ্চিত নহ'লে এনেই কিয় যাব নিশ্চিতভাৱে নহ'লে কি ক'ব কাৰণে আলোচনা কিন্তু এই মুহূৰ্তত এটা প্ৰশ্ন হৈছে যে আপোনালোক আপুনি অধ্যক্ষ আপোনাক বাহিৰত ৰাখি এই ধৰণৰ দিল্লী এটা দলে কামখিনি কৰি থকা বুলি জানিব পৰা গৈছে মিছা কথা আমি টীম ৱৰ্ক এইটো একেলগে কৰা হৈছে কি কাৰণত আগবাঢ়ি হৈছে সকলো একেলগে যোৱাৰ কোনো দৰকাৰ নাই নহয় যি কামৰ কাৰণে কিমানজন গ'লে হয় তাত সেইটো কাৰণতে যাব জাতিৰ অস্তিত্বৰ বিষয়টোৰ ওপৰতে আলোচনা কৰা হৈছে আৰু সেইটো সম্পৰ্কত এক শেষ সিদ্ধান্তত অহা হৈছে আৰু তাকে কৰিবৰ কাৰণে আমি আগবাঢ়ি পিনে আছোঁ আৰু সেইটো একেলগে গোটেই অসমৰ জনগণে পাব ইয়াৰ বিপৰীতে আন এগৰাকী তেওঁলোকৰ কেন্দ্ৰীয় সমিতিৰ সদস্য তথা সামৰিক প্ৰধান আলোচনাপন্থী আলফাৰ সামৰিক প্ৰধান উপসেনাধ্যক্ষ ৰাজু বৰুৱাই আমাৰ News18ৰ কেমেৰাৰ সন্মুখত কি মন্তব্য কৰিলে এবাৰ চাওঁ জাতীয় অভিৱৰ্তনে দিয়া যি এজেণ্ডা সেই এজেণ্ডাৰ ভিত্তিত আমি আলোচনাটো আগবঢ়াই লৈ গৈছোঁ 12 বছৰ লাগিছে এই 12 বছৰত বিভিন্ন তৰ্ক বিতৰ্ক মাজেৰে আহি আহি আমি সমাধানৰ ৰাস্তাত আহিছোঁ যে এগ্ৰিমেণ্ট হ'ব 29 তাৰিখে আৰু এই 29 তাৰিখে অসমৰ সকলো সামগ্ৰিক উন্নয়নকে আদি কৰি ৰাজনৈতিক অৰ্থনৈতিক সামাজিক সকলো ধৰণৰ ইছ্যু ইয়াতে আছে আৰু ইয়াৰ ইছ্যুবিলাক গভৰ্ণমেণ্টে ষ্টেট গভৰ্ণমেণ্টে চেণ্ট্ৰেল গভৰ্ণমেণ্টে ইমপ্লিমেণ্ট কৰিব লাগিব সফলভাৱে ইমপ্লিমেণ্ট কৰিলে অসমৰ ৰাইজৰ আশা নিশ্চয় পূৰণ হ'ব ৰাজু বৰুৱাৰ পিছতেই বিত্ত সচিব চিত্ৰবন হাজৰিকাৰ নতুন দিল্লীলৈ যোৱাৰ পূৰ্বে বিমানবন্দৰত আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে হোৱা বাৰ্তালাপত কি ক'লে এবাৰ চাওক সকলোৰে মতামত সপক্ষে সেয়া হ'ব নে একাংশক ৰাখি একাংশই আচলতে এই চুক্তিখন সম্পন্ন কৰিব নহয় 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 এইটো অসমৰ খিলঞ্জীয়া ৰাইজৰ স্বাৰ্থ উদ্ধত ৰাখি পেলাই এই সমস্যাখিনি সমাধান কৰাৰ চিন্তাটো কৰিছোঁ আৰু হৈছেও তেনেধৰণে হ'ব বুলি আমিও আশা কৰিছোঁ গতিকে একাংশ ৰাইজৰ কথাটো বেলেগ গতিকে আমি খিলঞ্জীয়া ৰাইজৰ স্বাৰ্থৰ কথাটোহে চিন্তা বিশেষকৈ কৰোঁ আলফাৰ দলটোত হোৱা সভাপতি অৰবিন্দ ৰাজখোৱাৰ নেতৃত্বত দিল্লীলৈকে যোৱাৰ সময়ত বিমানবন্দৰত সাংস্কৃতিক সম্পাদিকা প্ৰণতি ডেকাই আমাৰ কেমেৰাৰ সন্মুখত এইদৰে ক'লে আমিও আশাবাদী ৰাইজৰ লগতে আমি উপকৃত হ'লে অসমৰ গোটেই সকলো ৰাইজে সবেই সকলোৱে উপকৃত হ'ব নিশ্চয় ধন্যবাদ ৰাইজে বিচৰা যথেষ্টখিনিয়ে থাকিব আপোনালোকে জানিবই আৰু আলফাৰ কেন্দ্ৰীয় নেতৃত্বৰ সৈতে
কর্ম পরিষদ অর্থাৎ আলফার কেন্দ্রীয় নেতৃত্বর তলর দ্বিতীয় পর্যায়ের যখন নেতা আছে সেই সকলো নতুন দিল্লিক রওনা হয়েছে। বিমানবন্দরত কেন্দ্রীয় কার্যনির্বাহক পরিষদ অর্থাৎ কর্ম পরিষদর যখন সদস্য তার অন্যতম সদস্য হল মৃণাল হাজরিকা। মৃণাল হাজরিকায় চুক্তির সন্দর্ভত আমার সাংবাদিক বলেন ভট্টাচার্যর সঙ্গে কি কলেন? আমার দায়িত্ব আসলে জাতিটির প্রতি সেই দায়িত্বটা পালন করবলে গিয়ে আছো। আমি যদি কোথাও যে একাংশক এনেদরে বাহিরত রাখি একাংশই গোটে আলোচনা চলালে নাকি তেনেকুৱা ধরনের কিবা হওয়া যেন অনুভব করি না। তেওঁলোক এটা বেলেগ সংগঠন হল, এটা তেওঁলোক বিবেচনাটো বেলেগকে হব। কর্ম পরিষদর আন এগারী অন্যতম সদস্য হল প্রাণজিৎ শইকীয়া। প্রাণজিৎ শইকীয়া আমার সাংবাদিক পলেন ভট্টাচার্যর সঙ্গে বিমানবন্দর দিল্লি যাত্রার পূর্বে করা মন্তব্য আপনার সম্পর্ক দাঙি ধরেছে। ইমান দিনের অন্তত মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার যা নেতৃত্ব থাকা যা সহানুভূতি দেখাইছে তেওঁলোকক ধন্যবাদ জানাইছো। এটাই আশা করছো যে যাতে জাতিটুই বিচরা ধরনে যদি চুক্তি স্বাক্ষরিত হব, মই আপনার জড়িয়ে এটাই অনুরোধ করি চুক্তি হয়ে যাতে চুক্তি হয়ে না থাকে তার কার্যকরী হোক যিয়ে নাপাক জাতিটুই। ইতিমধ্যে আটাইকেগী আলফার কেন্দ্রীয় নেতৃত্ব আৰু কর্ম পরিষদর সদস্যবর্গ গৈ নতুন দিল্লীত উপস্থিত হয়েছে। তেওঁলোকে সিরিজ অফ বৈঠকত মিলিত হব। সকলোখিনি চুক্তির যচরা সেই বিষয়ক লৈ পেলে তেওঁলোকে ভারত সরকার আর সরকার প্রতিনিধির সঙ্গে আলোচনা করব আর ২৯ ডিসেম্বর দিনটলৈকে আমি অপেক্ষা করব লাগিব আসলতে চুক্তিত কি আছে, আলফায় কি আনিব বাসীয় এই চুক্তির জড়িয়ে কি পাব সেইবাসীর রাইজে নজরত রাখিছে। আর পরবর্তী সময় চুক্তি হওয়ার প্রাক্ষণত যেব খবর আমার হাতত পড়বে আপনার সম্মুখত আমি আগাম। এতিয়ালৈ নমস্কার।